Hello everyone, welcome to my channel Atiqur's blog. আজি আমি ক্লাস 10 IT বিষয়ৰ ফাৰ্ষ্ট ইউনিটৰ 2 নম্বৰ সেশন আৰম্ভ কৰিম। 2 নম্বৰ সেশনটো হৈছে ইনসার্ট এন্ড ইউজ অফ ইমেজ। আমি ডকুমেন্ট এখনত কেনেদৰে ছবি ইনসার্ট কৰিব পাৰো সেই সম্পৰ্কে এই ভিডিঅ'ত আলোচনা কৰিম। গতিকে যিসকল মৰমৰ ছাত্ৰ-ছাত্ৰী মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু বেল আইকনত ক্লিক কৰি ৰাখিবা যাতে নতুন ভিডিঅ' দিলে লগে লগে তোমালোকে পাই যোৱা। ঠিক আছে, প্ৰথমে ইয়াত 2 নম্বৰ সেশনটো চাও আমি কেনেদৰে ছবি বা ফটো আদি ইনসার্ট কৰিব পাৰো। প্ৰথম হৈছে এন ইমেজ ফাইল। আমি ইমেজ ফাইলটোৰ দ্বাৰা ডাইৰেক্টলি ডকুমেন্ট এখনত ছবি ইনসার্ট কৰিব পাৰো বা ডাইৰেক্টলি গ্ৰাফিক্যাল প্ৰগ্ৰামছ অৰ স্কেনাৰ ইত্যাদি ব্যৱহাৰ কৰি আমি ডকুমেন্টত ছবি ইনসার্ট কৰিব পাৰো। ইয়াৰ উপৰিও ওপেন অফিচৰ থকা গ্যালাৰীৰ পৰাও আমি বিভিন্ন প্ৰকাৰে ছবি ইনসার্ট কৰিব পাৰো। প্ৰথমে চাও ইনসার্টিং এন ইমেজ ফ্ৰম ইমেজ ফাইল। আমি ফাইলটোৰ দ্বাৰা কেনেদৰে ছবি ইনসার্ট কৰিব পাৰো। তাৰ কাৰণে প্ৰথমে মই libreOffice ৰাইটাৰ ওপেন কৰিছো। যেহেতু তোমালোকৰ কিতাপত libreOffice ৰাইটাৰ দিয়া হৈছে ওয়ার্ড প্ৰসেসৰ হিচাপে, গতিকে মই ইয়াত ওয়ার্ড প্ৰসেসৰ libreOffice ৰাইটাৰ ওপেন কৰি ৰাখিছো। ওপেন কৰাৰ লগে লগে মোৰ ইয়াত প্ৰথমে কিবা প্ৰেক্টিকেলটো বুজাবৰ কাৰণে কিবা লিখিব লাগিব। গতিকে মই ইয়াত এতিয়াও লিখা নাই, তাৰ কাৰণে তোমালোকৰ এটা শৰ্টকাট ট্ৰিক দেখাই দিছো। প্ৰেক্টিকেল কৰাৰ সময়ত যদি কিবা লিখা আনিব লাগে তেতিয়া তোমালোকে ডামি টেক্সট ইউজ কৰিব পাৰা। ডামি টেক্সট মানে কিছুমান ৰেন্ডম শব্দ লিখা। তো ইয়াত এটা কমান্ড আছে libreOfficeৰ কাৰণে হৈছে DT আৰু কিবোৰ্ডত থকা F3 বটনটো ক্লিক কৰিবা। DT আৰু F3 বটন একেলগে ক্লিক কৰিলে কিবোৰ্ডৰ এনেদৰে ডামি টেক্সট বা ৰেন্ডম লিখা আহি যাব। ঠিক আছে, এতিয়া আমাৰ প্ৰেক্টিকেল লৈ আহো। প্ৰেক্টিকেলত আছে যে আমি ডকুমেন্ট এখনত কেনেদৰে ছবি ইনসার্ট কৰিব পাৰো। প্ৰথম অপশন দেখাইছিল যে এন ইমেজ ফাইলটোৰ পৰা ডাইৰেক্টলি আমি এই ডকুমেন্টখনত ছবি আনিব পাৰো। তাৰ কাৰণে প্ৰথমে এখন সাইডত ৰাখি দিছো আৰু এখন মিনিমাইজ কৰি ৰাখিছো। অকমান সাইজ কৰি এটা সাইডত ৰাখি দিলো যাতে মোৰ ইয়াতে দুখন উইন্ডো আনিব লাগিব। তোমালোকক বুজাবৰ কাৰণে মই এখন সাইডত ৰাখি দিলো। আৰু এতিয়া মই বিচাৰো মোৰ কম্পিউটাৰটোত ক'ত আছে সেই নিৰ্দিষ্ট ইমেজ ফাইলটো। মোৰ ইয়াত ডেস্কটপতো কিছু ফাইল আছে, ধৰি লওক এইখন এখন ছবি, মই এখন ইমেজ ফাইল হয়। তোমালোকে জানা কম্পিউটাৰৰ যিকোনো ডাটা ফাইল হিচাপত সেভ হয়। তো এই ফাইলখন, এই ছবিখন মোৰ ইয়াত আনিব লাগে। কেনেকৈ আনিম, ইয়াৰ টেকনিকটো তোমালোকক যোৱা ক্লাছৰ ভিডিঅ'ত কৈছিলো, ড্ৰেগ এণ্ড ড্ৰপ। এইখিনিতে মই কৈ দিছো যিসকল ছাত্ৰ-ছাত্ৰীয়ে প্ৰথম সেশনটো চোৱা নাছিলা, প্ৰথম সেশনৰ মই দুটা ভিডিঅ' বনাই ৰাখিছো, প্ৰশ্ন উত্তৰো লিখাই দিছো। গতিকে ভিডিঅ' ডেসক্ৰিপশ্যনত মই উক্ত ভিডিঅ' কেইটাৰ লিংক দি দিছো, গতিকে তোমালোকে সেই ভিডিঅ' কেইটাও চাই ল'বা। এতিয়া ড্ৰেগ এণ্ড ড্ৰপ টেকনিক ব্যৱহাৰ কৰিম। ড্ৰেগ এণ্ড ড্ৰপ মানে মাউচৰ দ্বাৰা কিবা এটা ফাইল বা কিবা ডকুমেন্ট যিকোনো জায়গাৰ পৰা ক্লিক কৰি আৰু এটা জায়গাত নি এৰি দিয়া, মানে এটাৰ পৰা ধৰি আৰু এটাত এৰি দিয়া। ইয়াৰ নামেই হৈছে ড্ৰেগ এণ্ড ড্ৰপ। তো এইখিনি মই কৰি আছো। এই ফাইলটো ইয়াৰ পৰা ইয়ালৈকে লৈ আহিম, মাউচৰ সহায়ত টানি ইয়াত এৰি দিম। য'ত মোৰ ফাইলখন লাগে, মানে য'ত মোৰ ছবিখন লাগে তাত এৰি দিম। এইখিনি মানত লাগে ধৰি লোৱা, ইয়াত এৰি দিছো। এটা অকমান ডাঙৰ কৰো, চোৱা ডকুমেন্টত আহি গৈছে ছবিখন। এই ছবিখন যদি বেছি ডাঙৰ হৈছে বুলি ভাবা তেতিয়াহ'লে তুমি অকমান ৰিসাইজ কৰিব পাৰা। ইয়াত চোৱা চাৰিওফালে কৰ্নাৰত এনেকে বটম আছে, স্কয়াৰ টাইপৰ আছে, ইয়াতো আছে, ইফালেও আছে। ইয়াত থকা মানে তোমালোকে এইখন এনেদৰে হাইট কম বেছ কৰিব পাৰা। আৰু ইফালে যদি দিয়া থাকে তেতিয়াহ'লে ইয়াত ৱেট কম বেছ কৰিব পাৰা। এনেদৰে ইয়াতো সাইড বাই সাইড আমি সৰু ডাঙৰ কৰিব পাৰো। আৰু যদি তোমালোকে বেস্ট হ'ব যে ইফালে এইটো ইউজ কৰিবা কৰ্নাৰটো, তেতিয়াহ'লে গোটেই পিকচাৰখন একেলগে সৰু ডাঙৰ হৈ যাব। এতিয়া মই এই পিকচাৰখন যেহেতু ডকুমেন্টখনত অনা হৈ গ'ল, এইখন এতিয়া মই মাউচৰ সহায়ত লৰচৰ কৰাই আছো। তোমালোকে লক্ষ্য কৰিবা মই মাউচৰ সহায়ত যেতিয়া পিকচাৰখন লৰচৰ কৰাই আছো, লিখাখিনি অটোমেটিক এডজাষ্ট হৈ আছে। এই লিখাখিনি যে অটোমেটিক এডজাষ্ট হৈ আছে ইয়াকে কোৱা হ'ব টেক্সট ৰেপিং। টেক্সটখন ৰেপ কৰা হৈছে। ইয়াতে তোমালোকে ৰেপিং অপশনসমূহ পাবা। যেতিয়া ছবি এখনত ক্লিক কৰা হয় এই টুলবাৰসমূহ সম্পূৰ্ণ চেঞ্জ হৈ যাব। ছবিখনৰ ৰিলেটেড বিভিন্ন অপশনসমূহ ইয়াত দেখাব। প্ৰথমে দেখা পাই আছা ৰেপিং অপশনসমূহ। যদি মই নান কৰি ৰাখো তেতিয়াহ'লে ছবিখনে গোটেই এৰিয়াটো কভাৰ কৰিব। ইয়াত লিখা নাহে, ইয়াতো নাহে। যদি মই ছবিখনত ক্লিক কৰো তেতিয়াহ'লে আকৌ ৰেপিং অপশন পাম, পেৰেলাল পাম। তাৰমানে এনেদৰে পেৰেলালি আহি থাকিব। তাৰপিছত আহি গ'ল অপটিমেলটো মোৰ মতে বেষ্ট অপশন হয়। তোমালোকে যেতিয়া ৰেপিং অপশন ইউজ কৰিবা অপটিমেলটো ল'বা, তেতিয়াহ'লে ভালকে এডজাষ্ট হ'ব লিখাখিনি আৰু ছবিখন। বাকি ইয়াত আছে বিফোৰ, আছে
যদি বিফোৰ দিয়া তেতিয়াহ'লে প্ৰথমে লিখা আহিব তাৰপিছত ফটো আহিব তেনেদৰে যদি এনেদৰে লোৱা আফটাৰ লোৱা তেতিয়াহ'লে প্ৰথমে ছবি আহিব তাৰপিছত লিখা আহিব ইয়াৰ পিছত আৰু অপচন আছে থ্ৰ হ'লেতো ওপৰত আহি যাব এইটো ৰিকমেণ্ডেড নহয় গতিকে তোমালোকে বেষ্ট অপচন হৈছে এইটো অপটিমেল সেইটো অপচন ইউজ কৰিবা এইখিনি হৈ গ'ল টেক্সটত ফটো আনাৰ পিছত ছবিখন কেনেদৰে আমি এৰেঞ্জ কৰোঁ আৰু ছবি আৰু লিখাৰ মাজত যি এৰেঞ্জমেণ্ট তাকে কোৱা হ'ব টেক্সট ৰেপিং বা টেক্সট ৰেপ কৰা ইয়াৰ পিছত তোমালোকক আৰু এক প্ৰকাৰে ছবি আনিব পাৰিম আমি এটা হৈ গ'ল আমাৰ ড্ৰেগ এণ্ড ড্ৰপ টেকনিক ইউজ কৰা আৰু এটা হৈ গ'ল ইয়াত চোৱা ইনচাৰ্ট ফ্ৰম পিকচাৰ ডায়লগৰ পৰাও আমি ছবি আনিব পাৰোঁ তো ইয়াত তোমালোকে চোৱা এতিয়া এটা কথা লক্ষ্য কৰিবা মই ছবিখন এনেকৈ আছে এতিয়া যদি মই ইনচাৰ্টত গৈ ডায়লগটো ইউজ কৰোঁ ইয়াতে চবা ইনচাৰ্ট ডায়লগ পাই যাবা ইনচাৰ্টত গ'লা তাৰপিছত তোমালোকে ইয়াতে ইমেজত ক্লিক কৰিবা আৰু ডকুমেণ্টত য'ত ছবিখন আছে মোৰ ইয়াতে এখন ছবি আছে এটা ভালদৰে লক্ষ্য কৰিবা মই এই ছবি বা এই ফাইলটো যদি ইয়াত আনিব বিচাৰোঁ ওপেন কৰোঁ আহিব সঁচা কিন্তু কি হ'ল আগৰ ফাইলটো অভাৰৰাইট হৈ গ'ল কিয় কাৰণ মই আগৰ ফাইল যিখন আছিলে আগৰ যিখন ছবি আছিলে সেইখন সিলেক্ট কৰি ৰাখিছিলোঁ গতিকে যদি আমি সিলেক্ট কৰি অন্য এখন ছবি আনো তেতিয়াহ'লে সেই আগৰ ছবিখন আঁতৰাই নতুন ছবিখন আহিব গতিকে তোমালোকে যেতিয়া নতুন ছবি এখন আনিব বিচৰা আগৰ যদি ছবিখন সিলেক্ট কৰা থাকে তেতিয়াহ'লে তোমালোকে মাউচটো বেলেগত ক্লিক কৰি ল'বা তেতিয়া এই সিলেকশ্যনটো আঁতৰি যাব আৰু এইবাৰ যদি কিবা ছবি আনা তেতিয়াহ'লে সেইখন অভাৰৰাইট নহয় তো ইয়াৰ পৰা মই আৰু এখন ছবি লৈ আহিছোঁ এখন ছবি আছে ওপেন কৰিম এতিয়া চোৱা তোমালোকে ছবিখন ইয়াৰ ওপৰত আহি গৈছে সেইখনো আছে আৰু নতুন এখন ছবি আহি গৈছে এখন মই সাইজ কৰি আছোঁ এতিয়া আৰু এটা কাম আছে যে ছবিখন এটা আনটোৰ ওপৰত আহি গ'লে কোনখন আগত আহিব কোনখন তলত যাব এইখিনিৰ কাৰণে ছবিখনত ক্লিক কৰিলে ইয়াত পাই যাবা তোমালোকে অপচন ভালদৰে চোৱা ফৰৱাৰ্ড ওৱান বেকৱাৰ্ড এনেদৰে বহুত অপচন আছে যদি মোৰ ছবিখন এইখন ছবি এইখনৰ তলত যাব লাগে কি কৰিম এইখন সিলেক্ট কৰিম আৰু ইয়াতে তোমালোকে চোৱা চেণ্ড টু বেকত গুচি যাব এইখন ওপৰত উঠি যাব আকৌ যদি এইখন বেকত নিব লাগে তেতিয়াহ'লে একেই হ'ব চেণ্ড টু বেক এইখন ওপৰত হ'ব আৰু যদি মাল্টিপুল ছবি থাকে তেতিয়াহ'লে আমি ইয়াৰ পৰা বিভিন্ন অপচনসমূহ পাই যাম ইয়াৰ পিছত আমি এইটো হৈ গ'ল ইনচাৰ্ট ফ্ৰম পিকচাৰ ডায়লগ এইটোৰ পৰা আনিলোঁ ছবিখন ইয়াৰ পিছত আৰু টেকনিক আছে যে আমি কি কৰিব পাৰোঁ ফ্ৰম ক্লিপবোৰ্ড মানে হৈছে যেতিয়া আমি ডকুমেণ্ট বা বিভিন্ন ফাইল আদি কপি কৰোঁ তেতিয়াহ'লে টেম্পৰাৰী ক্লিপবোৰ্ডতে ছেভ হ'ব লিখা আদি যেতিয়া কপি কৰা হয় কপি কৰাৰ লগে লগে সি ক্লিপবোৰ্ডত থাকে তো ইয়াত আল্টিমেটলি বেলেগ একো কৰা নাই কপি আৰু পেষ্ট কৰা হৈছে কপিৰ কাৰণে তোমালোকে জানাই কীবোৰ্ডৰ শ্বৰ্টকাট কি হৈছে Ctrl+C আৰু পেষ্ট কৰাৰ কাৰণে Ctrl+V তো ইয়াত একো কৰা নাই Ctrl+C আৰু Ctrl+V ইউজ কৰিম অকণমান ছাইডত ৰাখিছোঁ এইটো মই ডকুমেণ্ট মানে এইখন ধৰি লোৱা ইয়াত আহিব লাগে এইখন কি কৰিম এইখন কপি কৰিম ৰাইট ক্লিক কৰি মই মাউচৰ সহায়তো এইটো কপি কৰিব পাৰোঁ কপি কৰিলে একে হ'ব বা কীবোৰ্ডত থকা শ্বৰ্টকাট কি সিলেক্ট কৰি Ctrl+C যেতিয়া আমি কীবোৰ্ডত প্ৰেছ কৰিম তেতিয়া কপি হ'ব আৰু ইয়াত য'ত লাগে ধৰি লোৱা মোৰ এইখিনি মানত লাগে তেতিয়াহ'লে কি কৰিম Ctrl+V বা মাউচৰ সহায়তো মই এনেদৰে পেষ্ট কৰি দিলে আহি যাব তো Ctrl+V মই ইয়াতে ক্লিক কৰিলোঁ এতিয়া চোৱা আহি গ'ল ফটোখন এতিয়া ফটোখন ডাঙৰ হৈছে গতিকে আকৌ ৰিচাইজ কৰি মই এডজাষ্ট কৰি দিওঁ ছবিখন মই তোমালোকৰ ইয়াত ওপৰত লৈ গৈ আছোঁ এতিয়া চোৱা ছবি তিনিখন হৈ গ'ল যে কোনখন আগত আহিব কোনখন পিছত আহিব ইয়াৰ পৰা তোমালোকে এডজাষ্ট কৰি ল'ব লাগিব এইখিনি যদি একেবাৰে পিছত যাব লাগে এইখন ছবি তেতিয়াহ'লে এনেকৈ যাব তো একেবাৰে সহজ হয় ছবি এখন যেতিয়া আমি ইয়াত ইনচাৰ্ট কৰিম এখন ছবি আৰু এখন ছবি এইবিলাক বিভিন্ন ধৰণে আমি এৰেঞ্জ কৰিব পাৰোঁ ইয়াৰ পিছত আমি ইমেজ ফ্ৰম স্কেনাৰ আমি স্কেনাৰৰ সহায়তো ডাইৰেক্টলি ডকুমেণ্টৰ ছবি আনিব পাৰোঁ কেনেকৈ আনিম ইয়াৰ পৰা ইনচাৰ্টত যাব লাগিব ইয়াৰ পিছত তোমালোকে মিডিয়াত যাব লাগিব আৰু ইয়াত চোৱা স্কেন অপশ্যন আছে চিলেক্ট চ'ৰ্চ তাত ক্লিক কৰিলে যি স্কেনাৰ আছে সেই স্কেনাৰৰ পৰা ডকুমেণ্টখন স্কেনিং হৈ ইয়াত আহি যাব যিহেতু মোৰ ইয়াত কম্পিউটাৰত বৰ্তমানে স্কেনাৰ কানেক্ট থকা নাই গতিকে তোমালোকে প্ৰেক্টিকেল কৰাৰ সময়ত আৰু ভালকৈ ইয়াত দেখা পাবা ইয়াৰ পিছত আৰু অপশ্যন আছে ইনচাৰ্ট এন ইমেজ ফ্ৰম দ্য গেলাৰী যদি আমাৰ কম্পিউটাৰত কোনো ধৰণৰ ছবি নাথাকে এইবিলাক ছবি নাথাকে তেতিয়াহ'লে বা আমাৰ ছবি থাকিলেও আমি যদি আৰু কিছু ছবি আনিব বিচাৰোঁ তেতিয়াহ'লে ৰেডিমেড কিছুমান চিম্বল বা ছবি পাই যাবা আমি ইয়াৰ গেলাৰীৰ পৰা এই ৰাইটাৰ নামৰ যিটো ছফ্টৱেৰ আছে ৱাৰ্ড প্ৰচেছৰ তাতে কিছু ছবি থাকে ইনচাৰ্ট কৰিবা ইনচাৰ্টত যোৱাৰ লগে লগে ইয়াত চোৱা তোমালোকে যাব লাগিব মিডিয়া আৰু গেলাৰীত যোৱাৰ লগে লগে এইফালে গেলাৰীৰ বিভিন্ন শ্বেপ চিম্বল ডাইৰেকশ্যন আদি পাই যাবা চ' এৰ'সমূহ ইয়াত আছে বিভিন্ন এৰ' আমি ইয়াৰ পৰা টানি ইয়াত লৈ আহিব পাৰিম যেতিয়াই লৈ আহিম তেতিয়া এই এৰ'সমূহ আমি ইয়াত ইউজ কৰিব পাৰিম দুটা আহি গৈছে মই দুবাৰ ক্লিক কৰি দিছোঁ একো নাই
এবাৰ যদি নালাগে তেতিয়াহ'লে তোমালোকে ৰাইট ক্লিক কৰিবা আৰু এইটো কাট কৰি দিব পাৰা বা তোমালোকে কিবোৰ্ডত থকা ডিলিট বটন ইউজ কৰিবা সিলেক্ট কৰিলে গুচি গ'ল এবাৰ আনিছো এবাৰে থাকি গ'ল ইয়াৰ পিছত এইটো আমি একে হয় এৰেঞ্জ কৰিব পাৰিম আমি সৰু ডাঙৰ কৰিব পাৰো এইবিলাক একেবাৰে সহজ ইয়াৰ পিছত আৰু অপচন আছে ইয়াত তোমালোকে চোৱা বিভিন্ন মানে চাৰ্ট সমূহ আছে ফ্লো চাৰ্ট আছে আইকন আছে তাৰ পিছত নেটৱৰ্ক আছে নেটৱৰ্কত কম্পিউটাৰ ৰিলেটেড বিভিন্ন ডায়াগ্ৰাম তোমালোকে ইয়াত পাই যাবা ইয়াত তোমালোকে চোৱা যি লাগে ইউজাৰ এজন লাগে ইউজাৰখন ইয়াত আনিবা দেখাই দিব পাৰিবা তোমালোকে এইটো বিভিন্ন শেপ সমূহ সৰু ডাঙৰ কৰা আৰু ইয়াৰ উপৰিও এইখন সিলেক্ট কৰি তোমালোকে ইয়াত চোৱা আৰু অপচন পাবা টুলবাৰত গৈ কালাৰ চেঞ্জ কৰিব পাৰা বিভিন্ন কালাৰ আদি ল'ব পাৰিবা ইয়াৰ উপৰিও এইবিলাকৰ তোমালোকে মডিফাই কৰিব পাৰা এই ছবিখন ধৰি লোৱা এইখন মই মডিফাই কৰিম এইখনত সিলেক্ট কৰাৰ লগে লগে ইয়াত চোৱা ইফেক্ট সমূহ পাই যাম ফিল্টাৰ বিভিন্ন ধৰণৰ ফিল্টাৰ আছে ধৰি লোৱা নেগেটিভ আহিব লাগে এইটো নেগেটিভ আহি গ'ল ইয়াৰ উপৰিও এখন ছবি যদি আৰু কিবা চেঞ্জ কৰিব লাগে যেনে ৰোটেট কৰিব লাগে তো এইখিনি ৰোটেশনৰ কাৰণে আছে তাৰমানে এইখিনি নৰ্মেল এডিটিং সফটওয়্যাৰত আজিকালি মোবাইলতো পাই যোৱা বিভিন্ন ধৰণৰ ফিল্টাৰ বিভিন্ন ধৰণৰ এডিটিং কৰা টুল এইসমূহ ইয়াত আছে তো ইয়াতে তোমালোকৰ এই চ্যাপ্টাৰ শেষে হ'ল লাষ্টত ইয়াত মডিফাইং অপচন সমূহ আছে মডিফাইং এন ইমেজ ইতিমধ্যে মই আলোচনা কৰিছো এই পিকচাৰখনৰ কালাৰ চেঞ্জ কৰিব পাৰা ৰিসাইজ কৰিব পাৰা ক্ৰপ কৰিব পাৰা এইখিনি ইতিমধ্যে মই অকমান বুজাই দিছো আৰু যেটো ভিডিওটো বহুত বেছি দীঘলীয়া হৈ গৈ আছে গতিকে আজি মই ইয়াতে ক্লাসটো শেষ কৰিম বুলি ভাবিছো আৰু নেক্সট ক্লাছত মই তোমালোকৰ এই চ্যাপ্টাৰৰ প্ৰশ্ন উত্তৰসমূহ লিখাই দিম গতিকে মোৰ লগত জড়িত হৈ থাকিবৰ কাৰণে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু আশা কৰো সকলোৱে ভিডিওটো ভাল পাইছা ভাল পালে লাইক কমেন্ট কৰি মোক জনাবা ধন্যবাদ